এফালে কৃত্রিম বান আনফালে ভয়ঙ্কর ভূমিস্খলন পাহাড়ের রঙামতে পুতি পেলাইছে পথ নিশা অহা ধারাষার বরষুণের পাছতেই সোনাপুর ডিগারু হাতগাঁও সংযোগী পথত ভয়ঙ্কর ভূমিস্খলন পাহাড়ের রঙামতে খহি পড়াত পথটোরে ব্যাহত হয়ে পড়েছে যাতায়াত রঙামাটির বোকা গছকি এনেদরে যাতায়াত করেছে কণ কণ শিক্ষার্থীর পর আরম্ভ করে সাধারণ নাগরিকে মই ক্ষেত্রে ডেইলি এফাল দিয়ে আপ ডাউন করো সো আজি তো যে দেখিলো বাপরে সো এই রাস্তা ব্লক মানে এটা পুরো ঘুরি যাওয়াটো আৰু এটা ঝামেলা অবৈধভাবে অখাতো ব্যবসায়ীয়ে পাহাড় খনন চলোৱাৰ ফলতেই ভূমিস্খলন সংঘটিত হোৱাৰ অভিযোগ স্থানীয় ৰাইজৰ ভূমিস্খলনৰ পিছত পাহাড়ৰ পৰা নামি অহা পানী সোমোৱাত কৃত্রিম বানৰ কবলত পৰিছে কেইবাটাও অঞ্চল এই ক্ষেত্ৰত মানুহখিনি যথেষ্ট অসুবিধাৰ সন্মুখীন হৈছে কাৰণ সকলো মানুহে অহা যোৱা মেক্সিমাম এই ৰাস্তাটোতে ব্যৱহাৰ কৰে এতিয়া দেখিছে ৰাস্তা যেতিয়া ব্লক হ'ব মানুহবিলাক আধা ৰাস্তাতে আৱদ্ধ হৈ থাকিবলগীয়া হৈছে শুনিবলৈ পাইছোঁ আগত কিছু ঠাইতো তাৰমানে তেনেকুৱা ধৰণৰ একেই কণ্ডিশ্যন হৈ আছে ঘটনাস্থলীত বন বিভাগৰ লোক উপস্থিত হৈ ৰঙামাটিয়ে পুতি পেলোৱা পথটো মুকলিৰ ব্যৱস্থা গ্ৰহণ কৰিছে যোৰাবাটৰ পৰা মৌচুম বৈশ্য ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট এফালে কৃত্ৰিম বান আনফালে ভয়ংকৰ ভূমিস্খলন পাহাৰৰ ৰঙামাটিয়ে পুতি পেলাইছে পথ নিশা অহা ধাৰাষাৰ বৰষুণৰ পাছতেই সোনাপুৰ ডিগাৰু হাতগাঁও সংযোগী পথত ভয়ংকৰ ভূমিস্খলন পাহাৰৰ ৰঙামাটি খহি পৰাত পথটোৰে ব্যাহত হৈ পৰিছে যাতায়াত ৰঙামাটিৰ বোকা গছকি এনেদৰে যাতায়াত কৰিছে কণ কণ শিক্ষাৰ্থীৰ পৰা আৰম্ভ কৰি সাধাৰণ নাগৰিকে মই ক্ষেত্ৰে ডেইলি এফাল দিয়ে আপ ডাউন কৰোঁ চ' আজি তো যি দেখিলোঁ বাপৰে চ' এইটো ৰাস্তা ব্লক মানে এতিয়া পুৰা ঘূৰি যোৱাটোতো আৰু এটা ঝামেলা অবৈধভাৱে অখাতো ব্যৱসায়ীয়ে পাহাৰ খনন চলোৱাৰ ফলতেই ভূমিস্খলন সংঘটিত হোৱাৰ অভিযোগ স্থানীয় ৰাইজৰ ভূমিস্খলনৰ পিছত পাহাৰৰ পৰা নামি অহা পানী সোমোৱাত কৃত্ৰিম বানৰ কবলত পৰিছে কেইবাটাও অঞ্চল এই ক্ষেত্ৰতো মানুহখিনি যথেষ্ট অসুবিধাৰ সন্মুখীন হৈছে কাৰণ সকলো মানুহে অহা যোৱা মেক্সিমাম এই ৰাস্তাটোতে ব্যৱহাৰ কৰে এতিয়া দেখিছে ৰাস্তা যেতিয়া ব্লক হ'ব মানুহবিলাক আধা ৰাস্তাতে আৱদ্ধ হৈ থাকিবলগীয়া হৈছে শুনিবলৈ পাইছোঁ আগত কিছু ঠাইতো তাৰমানে তেনেকুৱা ধৰণৰ একেই কণ্ডিশ্যন হৈ আছে ঘটনাস্থলীত বন বিভাগৰ লোক উপস্থিত হৈ ৰঙামাটিয়ে পুতি পেলোৱা পথটো মুকলিৰ ব্যৱস্থা গ্ৰহণ কৰিছে যোৰাবাটৰ পৰা মৌচুম বৈশ্য ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট